নমস্কাৰ তোমালোকক এডোজনলৈ স্বাগতম জনাইছোঁ এইটো দশম শ্ৰেণীৰ স্থানাংগ জামিতি নামৰ পাঠটোৰ দ্বিতীয় ভিডিঅ' আজি আমি এক্সাৰচাইজ ছেভেন পোৱা নাম্ভ কৰিম যিসকলে আগৰ ভিডিঅ'টো চোৱা নাই তেওঁলোকে ওপৰৰ আই বটনত আৰু তলৰ ডেছক্ৰিপশ্যনৰ লিংক পাবা সেই ভিডিঅ'টো চাই ল'বা তাৰপিছতে ইয়ালৈ আহিবা হ'লেও মই অনুশীলন অনুশীলনটো আৰম্ভ কৰাৰ আগতে এই অনুশীলনটোত প্ৰয়োজন হ'বলগীয়া কনচেপ্টখিনি মই অলপ কৈ দিছোঁ আৰু এই সম্পূৰ্ণ অনুশীলনটো এটা ফৰ্মুলপতে বেচ আছে বিশেষকৈ স্নানাংগজ আমি লেচনটো তিনিটা ফৰ্মুলাত আছে তিনিটা ফৰ্মুলাৰ ওপৰত বেছকৈ লেচনটো শেষ হ'ব তাৰ ভিতৰতে এই অনুশীলনী ছেভেন পইণ্ট ওৱান দূৰত্ব সূত্ৰৰ ওপৰত বেছ মানে ইংলিছত ক'ব গ'লে ডিষ্টেঞ্চ ফৰ্মুলা আমি এতিয়া ডিষ্টেঞ্চ ফৰ্মুলা কি আগৰ ভিতৰত আলোচনা কৰিছিলোঁ হ'লেও মই অলপ তোমালোকক ৰিভাইজ কৰি দিছোঁ ধৰি লোৱা এখন সমতলত ধৰি লোৱা এখন সমতলত দুটা বিন্দু আছে এটা বিন্দু মই এইটো এইটো এটা বিন্দু বুলি লৈছোঁ এখন সমতলত থকা আৰু এটা বিন্দু এইটো বুলি লৈছোঁ আৰু এই বৰ্ডখনৰ মই কি বুলি ধৰিছোঁ সমতল আৰু এই বিদু বিন্দুটোক মই নাম দিছোঁ এ আৰু ইয়াৰ স্থানাংক তোমালোকে স্থানাংক জমিটোৰ বিষয়ে নাইনতো পঢ়িছিলা ইয়াৰ স্থানাংকটো মই লিখিছোঁ এক্স ওৱান ৱাই ওৱান য'ত এক্স ওৱান মানে কি ভোজ আৰু ৱাই ওৱান মানে কি কোটি মানে এই এই প্ৰথম বিন্দুটোৰ স্থানাংক কিমান গম পালোঁ লিখিছোঁ মই ধৰিছোঁ এক্স ওৱান আৰু ৱাই ওৱান ঠিক তেনেকৈ এই বিন্দুটোক মই বি বুলি নামাংকণ কৰিছোঁ আৰু ইয়াৰ স্থানাংকটো লৈছোঁ এক্স টু কমা ৱাই টু ঠিক আছে তেন্তে মই এখন সমতলত যিকোনো দুটা বিন্দু হ'ব পাৰে সেইকাৰণে মই এক্স ৱাই বুলি ধৰি লৈছোঁ কাৰণ এক্স ৱাই এক্স আৰু এক্স ওৱান ৱাই ওৱানৰ ভেলিউ যিকোনো হ'ব পাৰে ঠিক তেনেকৈ এক্স টু ৱাই টু ভেলু যিকোনো হ'ব পাৰে সেয়েহে মই সমতলখনত থকা এটা বিন্দুক এক্স ওৱান ৱাই ওৱান বুলি ধৰিছোঁ আনটো কি ধৰিছোঁ এক্স টু ৱাই টু বুলি ধৰিছোঁ এতিয়া চোৱা আমাৰ এখন সমতলত থকা যিকোনো দুটা বিন্দুৰ মাজত কি থাকিব এটা নিৰ্দিষ্ট দূৰত্ব থাকিব এ এ বিন্দুটো আৰু বিন্দুটো ইহঁতৰ মাজতো এটা দূৰত্ব আছেনে আছে এটা নিৰ্দিষ্ট দূৰত্ব আছে মই যদি সিহঁতক এডাল হলেখাই সংযোগ কৰি দিওঁ তেন্তে এই দূৰত্বটো মানে এৰ পৰা ষ্টাৰ্ট হয় বিলৈকে এইটো এটাত কি নিৰ্দিষ্ট দূৰত্ব কাৰ মাজত দূৰত্ব এ আৰু বিৰ মাজৰ দূৰত্ব ঠিক আছে এই দূৰত্বটো কেলকুলেট কৰিবলৈ আমাৰ গণিতত এটা ফৰ্মুলা আছে সেই ফৰ্মুলাটো কয় দূৰত্ব সূত্ৰ কি বুলি কয় দূৰত্ব সূত্ৰ ইংলিছত কয় ডিষ্টেঞ্চ ফৰ্মুলা আৰু এই সূত্ৰটোৰ ওপৰত বেছ কৰিয়ে অনুশীলনী ছেভেন পইণ্ট ওৱান টু আছে সেইকাৰণে ছেভেন পইণ্ট ওৱান টু পাৰিবলৈ দূৰত্ব সূত্ৰটো পাৰিব লাগিব দূৰত্ব সূত্ৰই আমাক কি দিয়ে তেন্তে দূৰত্ব সূত্ৰই আমাক এখন সমতলত থকা দুটা বিন্দুৰ মাজত দূৰত্ব দিয়ে মই এটা বিন্দুক এক্স ওৱান ওৱান বুলি ধৰিছোঁ আনটো বিন্দুক কি বুলি ধৰিছোঁ এক্স টু ৱাই টু বুলি ধৰিছোঁ তেন্তে সিহঁতৰ মাজৰ দূৰত্বটো কি হ'ব চোৱা দূৰত্ব সূত্ৰ অনুসৰি সিহঁতৰ মাজৰ দূৰত্ব কি হ'ব এ বি হ'ব মই যদি চিম্পুল ক'বলৈ যাওঁ সিহঁতৰ মাজৰ দূৰত্ব কি হ'ব এ বি মই যদি এটা এটা লেখা অংকন কৰি এনেকৈ এটা বিন্দু চি লওঁ এটা বিন্দু দি লওঁ তেন্তে এই দূৰত্বটো কি বুলি ক'ম মই চি ডি বুলি ক'ম ঠিক তেনেকৈ ইয়াত এটা বিন্দু এ আনটো বিন্দু বি তেন্তে সিহঁতৰ মাজৰ দূৰত্ব হ'ব এ বি এ বি ইউজিকেলটো এই ফৰ্মুলাটো তোমালোকে একদম মুখস্থ থাকিব লাগিব ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ তেন্তে আমি দূৰত্ব সূত্ৰটো কি বুলি গম পালোঁ দূৰত্ব সূত্ৰটো কি গম পালোঁ ৰুট অফ হাৰ এক্স টু মাইনাছ এক্স ওৱান এক্স টু কোনটো দ্বিতীয় বিন্দুটো একশ স্থানাংক মাইনাছ প্ৰথম বিন্দুটো একশ স্থানাংক তাক মাইনাছ কৰি তাক স্কোৱাৰ কৰিম আকৌ তাৰপৰা প্লাছ দ্বিতীয় বিন্দুটো ৱাই স্থানাংক মাইনাছ দ্বিতীয় বিন্দুটো পৰি প্ৰথম বিন্দুটো ৱাই স্থানাংক তাৰপৰা হোল স্কোৱাৰ কৰিম তাৰপৰা ৰুট এ ভাল হ'ম তুমি এই ফৰ্মুলটোক আৰু এক ধৰণৰ লিখিব পাৰি তুমি এই প্ৰথম বিন্দুকেইটা হিচাপেও মানে প্ৰথমতে এই এক্স ওৱান ৱাইনো ল'ব পাৰা মানে মই এই ফৰ্মুলটোক এনেকৈও লিখিব পাৰিম এক্স ৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হোল স্কোৱাৰ আমি এবি ডিষ্টেন্সটটো আমি এনেকৈও লিখিব পাৰিম কেনেকৈ লিখিব পাৰিম ৰুট অফা এক্স ওৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ৱান মাইনাছ ৱাই টু হ'ল স্কোৱাৰ এই দুইটা ফৰ্মুলা ছেইম তুমি যিকোনো এটা মনত ৰাখিলেই হ'ব তুমি এই ফৰ্মলাটো ইউজ কৰি অংগটো কৰিলেও হ'ব এই ফৰ্মলাটো ইউজ কৰি অংগটো কৰিলেই হ'ব জাষ্ট আগা পিছা হৈছে প্ৰথম এই উপ ফৰ্মাটো এক্স টু মাইনাছ এক্স ওৱান পাইছোঁ ইয়াত কি পঢ়িছোঁ এক্স ওৱান মাইনাছ এক্স টু তুমি যিয়ে নহওক লাগিলে ইয়াত স্কোৱাৰ আছে তুমি এক্স টু মাইনাছ এক্স ওৱান কৰিলেও যিটো পাবা স্কোৱাৰ কৰিলে যিটো পাবা আৰু এক্স ওৱান মাইনাছ এক্স টু স্কোৱাৰ কৰিলে সেইটোৱেই পাব তেন্তে এই উপ ফৰ্মুলাটো মনত ৰাখি ৰাখিবা আৰু তলৰ ফৰ্মুলাটো মনত ৰাখি লৈ ৰাখিবা কিন্তু মই এই উপফৰ্মাটোৰ সহায়তে অংকবোৰ কৰিম সেইকাৰণে তোমালোকে পৰাপক্ষত উপফৰ্মাটো মনত ৰাখিবা উপ ফৰ্মলাটো মানে কি তেন্তে ৰুট অফ এক্স টু মাইনাছ এক্স ৱান হ'ল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হ'ল স্কোৱাৰ ঠিক আছে এতিয়া মই এইটো কেনেকৈ এপ্লাই কৰিব লাগেনো তেন্তে সেইটোকে মই অকণমানে বুজাই দিছোঁ তাৰপিছত মই অনুশীলনী ষ্টাৰ্ট কৰিম ধৰি লোৱা মই এতিয়া দুটা বিন্দু লৈছোঁ বিন্দুকেইটা মই প্ৰথম ক্ষেত্ৰত কি লৈছিলোঁ এক্স ওৱান ৱাই ওৱান লৈছিলোঁ আনটো লৈছিলোঁ এক্স টু ৱাই টু এইবাৰ মই ধৰি লোৱা বেলেগ কিবা দুটা বিন্দু লৈছোঁ এটা লৈছোঁ টু কমা থ্ৰী কিমান ললোঁ টু কমা থ্ৰী আনটো বিন্দু লৈছোঁ মই ফাইভ কমা ছিক্স ঠিক আছে এটা বিন্দু ল'লোঁ টু কমা থ্ৰী আনটো বিন্দু লৈছোঁ ফাইভ কমা ছিক্স এইটো লৈছোঁ এই এইটোত লৈছোঁ মই বি এতিয়া মই কি বিচাৰিব লাগে সিহঁতৰ মাজত দূৰত্ব সিহঁতৰ মাজত দূৰত্ব কি এ বি এ বিটো মই বিচাৰিব লাগে এ বি যে কুৱেশ্যন মই বিচাৰিব লাগে তেন্তে ইহঁতৰ মাজত দূৰত্ব উলিয়াবলৈ মই কি ইউজ কৰিম মই ইহঁতৰ মাজত দূৰত্ব উলিয়াবলৈ ইউজ কৰিম দূৰত্ব ফৰ্মুলা বা দূৰত্ব সূত্ৰ এনেকৈ দূৰত্ব সূত্ৰ অনুসৰি কি হ'ব দূৰত্ব সূত্ৰ অনুসৰি সদায় অংকবোৰ কৰোঁতে প্ৰথম প্ৰথমতে লেচনটো প্ৰথমতে তোমালোকে বিগিনিঙৰ পৰা যেতিয়া শিকিবা প্ৰথমে ফৰ্মুলাটো লিখি ল'বা পাছত লিখি ল'ব ফৰ্মুলাটো ডাইৰেক্ট য'ত যেতিয়া এপ্লাই কৰিব পাৰিবা নতুন নতুন অৱস্থাত লিখি ল'বা আমি দূৰত্ব সত্ৰ এইটো জানো হয়নে দূৰত্বসত্ত্ৰে এইটো জানো ৰুট অফা এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ এতিয়া চোৱাচোন আমি আগতে এই প্ৰথম বিন্দুটো কি ধৰিছিলোঁ এক্স ওৱান ৱাই ওৱান আৰু ছেকেণ্ডটো কি ধৰিছিলোঁ এক্স টু ৱাই টু মানে প্ৰথমটো কি ধৰিছিলোঁ এইটো কি বুলি ধৰিছিলোঁ এইটোক ধৰিছিলোঁ এক্স ওৱান ৱাই ওৱান আৰু এইটো কি ধৰিছিলোঁ এক্স টু ৱাই টু তেন্তে তুলনা কৰাচোন তোমালোকে তুলনা কৰা এক্স ওৱান ইয়াত মানে এক্স ওৱান মানে কিমান হ'ব বাৰু এইটো এইটোৰ লগত সমান হ'ব নে মানে এক্স ওৱান মানে দুই হ'ব আৰু ৱাই ওৱান মানে কিমান হ'ব তিনি হ'ব ঠিক তেনেকৈ এক্স টু মানে কিমান হ'ব ফাইভ হ'ব ৱাই টু মানে কিমান হ'ব ছিক্স হ'ব কথাটো বুজি পাইছানে তেনেকৈ আমি তুলনা কৰি ল'ম আৰু ভেলুবোৰ পোট কৰি দিলেই হ'ব ৰুট অভাৰ তেন্তে এক্স টু এক্স টু ভেল্যু কিমান হ'ব এক্সটো ভেল্যু কিমান হ'ব ফাইভ হ'ব ফাইভ মাইনাছ এক্স ওৱান এক্স ওৱানৰ ভেল্যু কিমান হ'ব ইয়াৰ লগত তুলনা কৰা টু হ'ব তাৰপৰা চিম্পলী ফৰ্মুলাটোত বঢ়াই দিম আৰু হ'ল স্কোৱাৰ প্লাছ ৱাই টু ৱাই টু ভেলিউ কিমান হ'ব এইটো ৱাই টু ভু হয়নে এইটো এক্স ৱানৰ এক্স টু ভেল্যু এইটো ওৱাই টু ভু এইটো এক্স ৱানৰ ভেল্যু এইটো ৱাই ওৱানৰ ভেল্যু ৱাই টু ভু কিমান তেন্তে ছিক্স মাইনাছ ৱাই ওৱানৰ ভেল্যু কিমান ঠিক হ'ল স্কোৱাৰ এইটো এইটো চিম্প্লিফাই কৰি দিলেই হ'ল এতিয়া ৰুট অভাৰ পাঁচৰ পৰা দুই গ'লে তিনি তাক স্কোৱাৰ কৰিম প্লাছ ছয়ৰ পৰা তিনি গ'লে তিনি তাক স্কোৱাৰ কৰিম হয়নে তেন্তে মই কিমান পালোঁ তিনিক স্কোৱাৰ কৰিলে ন প্লাছ তিনিক স্কোৱাৰ কৰিলে ন মানে ৰুট অফাৰ নয় ন কিমান হ'ব এইটিন আৰু লাষ্টত চোৱা আমি দূৰত্ব সদায় কি এককক জোখোঁ কিলোমিটাৰ মিটাৰ চেণ্ডিমিটাৰ যিকোনো এটা একক হ'ব পাৰে কিন্তু ইয়াত স্পেচিফিকাই কৈ দিছে নি না কোৱা তেন্তে আমি ইয়াত জাষ্ট একক শব্দটো লিখিম মানে ইউনিট শব্দটো লিখিম ইউনিট যিকোনো হ'ব পাৰে ইউনিট আমাৰ অংক লৈ লৈ বা সমস্যাটো লৈ বেলেগ হ'ব পাৰে সেইকাৰণে আমি জাষ্ট আমাক যিহেতু একো ইউনিটৰ কথা কোৱা নাই আমি ডাইৰেক্ট ইয়াত কিলোমিটাৰ মিটাৰ লিখিব নোৱাৰোঁ আমি জাষ্ট একক বুলি লিখিম এককটো যিকোনো হ'ব পাৰে বুজি পালানে তেন্তে আমি দূৰত্ব সূত্ৰটো এনেকৈ এপ্লাই কৰা এটা বিন্দুক ধৰি ল'ম এক্স ওৱান বাই ওৱান আনটোক ধৰি ল'ম এক্স টু বাই টু তাৰপৰা দূৰত সোতৰটো এপ্লাই কৰিলে হ'ল এতিয়া আমি অনুশীলনী ছেভেন পইণ্ট ওৱান ষ্টাৰ্ট কৰিম ছেভেন পইণ্ট ওৱানৰ প্ৰথম কুৱেশ্যনটো কি কৈছে চোৱা তলৰ প্ৰতিযোৰ বিন্দুৰ মাজত দূৰত্ব নিৰ্ণয় কৰা এক নম্বৰ কুৱেশ্যনটোত তিনিযোৰ বিন্দু দিয়া আছে সেই বিন্দুকেইটাৰ মাজত দূৰত্ব নিৰ্ণয় কৰিব লাগে মানে ইংলিছত ক'লে ফাইণ্ড দ্য ফাইণ্ড দ্য ডিষ্টেঞ্চ বিটুইন দ্য ফলিং পেৰাচ অফ পইণ্ট তোমালোকৰ ইংলিছ মিডিয়ামৰ ছাত্ৰ ছাত্ৰীসকলে ধুনীয়াকৈ ফল' কৰিব পাৰিবা এতিয়া ছাৰ প্ৰথম বিন্দুযোৰ কি দিয়া আছে টু কমা থ্ৰী ছেকেণ্ড বিন্দুযোৰ দি আছে ফ'ৰ কমা ওৱান ঠিক আছে এখন সমতুলত এটা বিন্দু আছে টু কমা থ্ৰী আন এটা বিন্দু আছে ফ'ৰ কমা ওৱান ইহঁতৰ মাজত থকা দূৰত্বটো উলিয়াব লাগে দূৰত্বটো উলিয়াবলৈ মই সদায় প্ৰথমে কৰিম যদি অংকটোত এ আৰু বি বুলি ধৰা থাকে ভালেই কথা যদি ধৰা নাথাকে বিন্দুকেইটা মই সদায় প্ৰথমে ধৰি ল'ম তেতিয়া অংকটো কৰিবলৈ সুবিধা হ'ব কি ক'লোঁ মই যদি বিন্দুকেইটাক একো আখৰে ধৰা নাথাকে এ বি চি ডি এক্স ৱাই যিকোনো আখৰে যদি ধৰা নাথাকে তেন্তে মই প্ৰথমে ধৰি ল'ম এই বিন্দুকেইটা কিবা বুলি ধৰা আছে নি নাই ডাইক বিন্দুটো দি দিছে এইটো ডাইক বিন্দুটো দি দিছে মই তেন্তে ধৰি ল'ম এটা বিন্দুক এক্স বুলি ধৰিম আনটো বিন্দুক ৱাই বুলি চৰি এটা বিন্দুক এ বুলি ধৰিম আনটো বিন্দুক বি বুলি ধৰিম তোমালোকে যিকোনো ধৰিব পাৰিবা এক্স ৱাইও ধৰিব পাৰিবা একেই কথা ধৰা হওক এ ইজুকেল টু টু কমা থ্ৰী ক্লিয়াৰ ঠিক তেনেকৈ বি ইজুকেলটো কিমান ফ'ৰ কমা ওৱান ঠিক আছে এতিয়া ইহঁতৰ মাজত দূৰত্বটো উলিয়াব লাগে দূৰত্বটো উলিয়াবলৈ কি ইউজ কৰিম দূৰত্ব সূত্ৰ এটাকৈ দূৰত্ব সূত্ৰ অনুসৰি ধুনীয়াকৈ লিখিবা ইংলিছত লিখিলে হ'ব একৰ্ডিং টু ডিষ্টেঞ্চ ফৰ্মুলা এইটো লেট এ বি এইযোৰ কেল মই কি কৈছিলোঁ প্ৰথমতে ফৰ্মুলাটো লিখি ল'বা যেতিয়া নতুন নতুন লেচনটো সোমাবা পাছত যেতিয়া অভ্যস্ত হ'ব হ'বা ফৰ্মুলাবোৰ নিলিখিলে হ'ব ডাইৰেক্ট ভেলু পুড কৰিব পাৰিবা এতিয়া চোৱা মই কি কৈছিলোঁ প্ৰথমটো মানে কি কৈছিলোঁ প্ৰথমটো মানে মই কৈছিলোঁ এক্স ওৱান ৱাই ওৱান ছেকেণ্ডটো মানে কি কৈছিলোঁ এক্স টু ৱাই টু খেলি মেলি পালে কিনা তেনেকৈ লিখি ল'বা মানে কি মানে এইটোৱে যে এক্স ওৱানৰ ভেলু টু ৱাই ওৱানৰ ভেলিউ থ্ৰী এক্স টু ভেলু ফ'ৰ ৱাই টু ভেলু ওৱান ভেল্যু বঢ়াই দিয়া এক্স টু এক্স টু মানে কিমান এইটো প্ৰথমটো ফ'ৰ মাইনাছ এক্স ওৱান এক্স ৱানৰ ভেলু কিমান টু তাক কি দিম ব্ৰেকেট দিম তাৰপৰা স্কোৱাৰ দিম অ'কে প্লাছ ৱাই টু ৱাই টু ভেলু কিমান ওৱান ব্ৰেকেট এটা দি লৈছোঁ মাইনাছ ৱাই ওৱানৰ ভেলিউ কিমান থ্ৰী তাৰপৰা হ'ল স্কোৱাৰ এতিয়া চোৱা এইটো চিম্প্লি কেলকুলেশ্যন চাৰিৰ পৰা দুই গ'লে দুই তাৰ ওপৰত হ'ল ব্ৰেকেট দি স্কোৱাৰ হ'ব প্লাছ এতিয়া চোৱা এইটো কি হ'ব ওৱান মাইনাছ থ্ৰী একৰ আগত কি চিনছে প্লাছ তিনি আগত কি চিনছে মাইনাছ প্লাছে মাইনাছে মাইনাছ তিনিৰ পৰা যদি এক যায় থাকিব দুই তিনি আৰু একৰ ভিতৰত তিনি ডাঙৰ তাৰ আগত মাইনাছ চিন আছে কাৰণে ইয়াতো মাইনাছ দিম তোমালোকে জানা ডাঙৰটো আগত যিডাল চিনি থাকে সেইডালে বহে একৰ আগত প্লাছ ইয়াত মাইনাছ প্লাছে মাইনাছ মাইনাছ মানে বস্তুকেইটা মাইনাছ হ'ব তিনিৰ পৰা এক গ'লে দুই থাকিলে তিনিত যিহেতু ডাঙৰ তাৰ আগত মাইনাছ সেইকাৰণে মাইনাছটো আৰু হ'ল পেকেট স্কোৱাৰ এইডোখলে বুজি পালা এতিয়া ছয় দুই কি স্কোৱাৰ কৰিলে চাৰি প্লাছ চিন মাজত প্লাছ যে প্লাচেই থাকিব তোমালোকে আগৰ ভিডিঅ'বোৰ যিসকল ফ'ল' কৰিছা মই আকৌ আহিছোঁ সদায় আগৰ ভিডিঅ'বোৰত যেতিয়া আমি মাইনাছক স্কোৱাৰ কৰি দিওঁ সেইটো কি হৈ যায় প্লাছ হৈ যায় মাইনাছক স্কোৱাৰ কৰিলে কি হয় প্লাছ হৈ যায় এইডাল মাইনাছডাল প্লাছ হৈ যাব দুইকৈ স্কোৱাৰ কৰিলে কিমান হ'ব ফ'ৰ হ'ব ক্লিয়াৰ এতিয়া মই তেন্তে কিমান পালোঁ চাৰিয়ে চাৰিয়ে কিমান ৰুট অফাৰ এইট তোমালোকে ইমানটোতো এৰি দিব পাৰা বা এইটো তুমি ভাঙি ভাঙি দিব পাৰা ইমানটোত এৰি দিলে হ'ব আনচাৰ বা ভাঙি দিব পাৰা কেনেকৈ ভাঙিব পাৰিছোঁ আৰু তোমালোকে জানা নহয় এইটো প্ৰচুৰ এইট এইটো কিহে যায় প্ৰথম দুইয়ে যায় কেইবা যায় চাৰিবাৰ আৰু কিবা যায় নেকি যায় দুই কেইবা যায় দুইয়ে দুবাৰ যায় মানে মই ইয়াৰ পাছৰ ষ্টেপটো লিখিছোঁ দেই মানে মই এইটো কি লিখিব পাৰিম এটো জেগাত কি লিখিব পাৰিম দুই পুৰণ দুই পুৰণ দুই লিখিব পাৰিমনে পাৰিম দুই দুগুণ চাৰি চাৰি দুগুণ আঠ এতিয়া তোমালোকে জানা ৰুট অফাৰ ভিতৰৰ পৰা দুটা থাকিলে এটাও ওলাব এই দুটা পা এটাও ওলাব এই দুইটো ওলালে তেন্তে ৰুট অফাৰ ভিতৰত থাকি যাব কি টু তেন্তে আমি লাষ্টৰ ফাইনেলি আনচাৰ কিমান পালোঁ টু ৰোট টু একক এইটোৱে আনচাৰ ফাইনেলি আনচাৰ পালোঁ আমি টু ৰুট টু একক ক্লিয়াৰ এতিয়া আমি ছেকেণ্ড পইণ্টটো ল'ম ছেকেণ্ড পইণ্টটো দিয়া আছে আমাক চোৱা ছেকেণ্ড পইণ্টটো দিয়া আছে মাইনাছ ফাইভ কমা ছেভেন আৰু ওৱান কমা থ্ৰী মই এইখিনি প্ৰায় একেই ৰাখিম তোমালোকে ধুনীয়াকৈ নোট কৰি লোৱা মই ছেকেণ্ডটো কৈছোঁ হয়নে চাচ এই ভেলুখিনি চেঞ্জ হ'ব অংকটো একে ধৰণৰ তোমালোকে নহ'লে ভিডিঅ'টো প'ষ্ট কৰি নিজে চেষ্টা কৰা একে প্ৰচেছ যিসকলে পাৰিবা দুই নম্বৰটো দিয়া আছে মাইনাছ ফাইভ কমা ছেভেন দুই নম্বৰ পইণ্টটোৰ কথা কৈছোঁ মই আৰু কি দিয়া আছে মাইনাছ ওৱান কমা থ্ৰী মই কি কৈছিলোঁ এটাক এ বুলি ধৰিম আনটো কি ধৰিম বি বুলি প্ৰথমটোকে এ বুলি ধৰি লওঁ এ মানে কিমান মাইনাছ ফাইভ কমা ছেভেন আনটো কি বুলি ধৰিম বি বুলি মাইনাছ ওৱান ক' বা থ্ৰী তাৰপিছত কি লিখিম দূৰত্ব সত্ত্ৰ অনুসৰি একেই দেখুৱাই দূৰত্ব সূত্ৰ অনুসৰি দূৰত্ব সত্ৰটো লিখি ল'বা তুমি হয়নে দূৰত্ব সত্ৰটো লিখি ল'ম লিখিলোঁ তাৰপৰা কি কৰিম প্ৰথমটো মানে কি এক্স ওৱান ৱাই ওৱান এক্স ওৱান ৱাই ওৱান ছেকেণ্ডটো মানে কি এক্স টু ৱাই টু ক্লিয়াৰ ক্লিয়াৰ মানে কি এক্স ওৱানৰ ভেল্যু কিমান মাইনাছ ফাইভ এই টু এক্স ওৱান এইটো ৱাই ওৱান এক্স ওৱানৰ ভেল্যু মাইনাছ ফাইভ ৱাই ওৱানৰ ভেলু ছেভেন এক্স টু ভেল্যু মাইনাছ ওৱান ৱাই টু ভেলু থ্ৰী ভেল্যু ওৱাই দিয়া সেইমতে এক্স টু এক্স টু ভেলু কিমান মাইনাছ ওৱান ক্লিয়াৰ মাইনাছ এক্স ৱানৰ ভেল্যু কিমান অঁ এতিয়া চোৱা এইডাল মই আগৰ বেকেটডাল দি লৈছোঁ মাইনাছ ওৱান হ'ল এতিয়া চোৱা ফৰ্মুলতে মাইনাছডাল আহিলে এতিয়া এক্স ৱানৰ ভেলিউ কিমান আকৌ মাইনাছ ফাইভ সেইকাৰণে মই ইয়াত আকৌ বেকেট দিব লাগিব মাইনাছ ফাইভত কথাটো বুজি পালে নে মই কেলে বেকেট দিলোঁ এক্স টু ভেলু মাইনাছ ওৱান ক্লিয়াৰ মাইনাছডাল মাইনাছৰ মতে বহিলে অ'কে এক্স ওৱানৰ জেগাত এবাৰ মাইনাছ ফাইভ আছেনে দুডাল মাইনাছ আছে কাৰণে মই ক্লিয়াৰ দি ল'ম বেকেট দি ল'ম আৰু আগৰডাল তুমি চিম্পলি ডাঙৰ বন্ধ দি দি ল'ব পাৰা হোল স্কোৱাৰ ক্লিয়াৰ প্লাছ ৱাই টু ৱাই টু ভি কিমান থ্ৰী মাইনাছ ৱাই ওৱান ৱাই নেলে কিমান ছেভেন হোল স্কোৱাৰ এতিয়া চোৱা ৰুট অভাৰ মাইনাছ মাইনাছ ওৱানটো মাইনাছ ওৱানেই থাকিব এতিয়া চোৱা মাইনাছে মাইনচে প্লাছ এইটো কি হৈছো ফাইভ তাৰ হোল স্কোৱাৰ প্লাছ এইটো চোৱা তিনিৰ আগত কি চিনছে প্লাছ চিন সাতৰ আগত কি চিনচা মাইনাছ প্লাছে মাইনচে মাইনাছ হাতৰ পৰা তিনি গ'লে চাৰি থাকিব সাত যিহেতু ডাঙৰ তাৰ আগত মাইনাছে মাইনাছ বহিব হ'ল স্কোৱাৰ ক্লিয়াৰ এইটো নেক্সট কি হ'ব চোৱা এইটো চোৱা ওৱান আগত মাইনাছ আছে ইয়াত চাই প্লাছ মাইনাছে প্লাছে মাইনাছ পাঁচৰ পৰা এক গ'লে চাৰি যিহেতু পাঁচ ডাঙৰ তাৰ আগত প্লাছ হৈছে কাৰণে চাৰি আগতো প্লাছে বহিব হ'ল স্কোৱাৰ প্লাছ মাইনাছ ফ'ৰ হ'ল স্কোৱাৰ এইটো হ'লে বুজি পালানে পালা এতিয়া চাৰিক স্কোৱাৰ কৰিলে কিমান হ'ব চাৰি চাৰিগুণ ষোল্ল প্লাছডাল মাজত প্লাছেই থাকিব আৰু মই ক'লোঁ কি মাইনাছক স্কোৱাৰ কৰিলে কি হৈ যায় প্লাছ হৈ যায় মাইনাছক প্লাছ হৈ গ'ল তেন্তে চাৰিক স্কোৱাৰ কৰিলে ষোল্ল হৈ যাব কিমান পালোঁগৈ তেন্তে ষোল্ল প্লাছ ষোল্ল আৰু আগত কি আছে ৰুট অফা চিন্তা ষোল্ল ষোল্ল জোক কৰিলে কিমান লং লং ষোল্ল ষোল্ল জোক কৰিলে বত্ৰিছ পৰীক্ষাত ইমানটো তেতিব পাৰিবা লাষ্টত একক বুলি লিখিবা নহ'লে কি কৰিব পাৰিবা ইয়াক হল কৰি দিব পাৰিবা শল কেনে কৰিম বত্ৰিছৰ ভাঙা বত্ৰিছক দুই যাব কেইবাৰ ষোল্লবাৰ দুইয়ে যাব আঠ বাৰ দুই যাব চাৰিবাৰ দুইয়ে যাব দুবাৰ তেন্তে ৰুটফাৰ ভিতৰত মই কি লিখিব পাৰিম দুই কেইটা তিনিটা পাঁচটা দুই পুৰণ দুই পুৰণ দুই পুৰণ দুই পুৰণ দু লিখিব পাৰিমনে পাৰিম এতিয়া দুটা পা এটা ওলাব এই প্ৰথম দুটা পা এটা ওলালে এই দুটাৰ পৰা এটা ওলালে থাকিলে কি ৰুট অফাৰ ভিতৰত দুই এটা থাকিলে আৰু লাষ্টত কি দুই দুগুণ চাৰি ৰুট টু একক আনচাৰ কিমান তেন্তে ফ'ৰ ৰুটটো একক তোমালোকে আনচাৰ উত্তমালাত চালে এনেকুৱাকৈ পাবা হ'লেও পৰীক্ষাত তোমালোকে ইমান এৰি থৈ লৈ হ'ব ঠিক আছে উত্তমালা তেনেকৈ থাকিব হল কৰি থাকিব এতিয়া নেক্সট পইণ্টটো চোৱা এইটো নোট কৰি লোৱা তোমালোকে নেক্সট পইণ্টটো দিয়া আছে এ বিত দিয়া আছে একো ভয় কৰিবলগীয়া নাই একেই কনচেপ্ট ইউজ কৰিম জাষ্ট এইবাৰ এ বি বুলি দিয়া আছে পইণ্টবোৰ তোমালোকে ভিডিঅ' কুৱেশ্যনটো ভিডিঅ'টো প'ষ্ট কৰি চেষ্টা কৰা নিজে তাৰপিছত ভিডিঅ'টো চাবা তেতিয়া তোমালোকৰ বেছি ইম্প্ৰুভ হ'ব থাৰ্ড পইণ্টটো কি দি আছা ছাৰ থাৰ্ড পইণ্টটো দি আছে এ কমা বি আনটো পইণ্ট দি আছে মাইনাছ এ কমা মাইনাছ বি ক্লিয়াৰ অঁ ঠিক আছে এতিয়া প্ৰথম পইণ্টটোক মই কি বুলি ধৰিম এ বুলি ধৰিম এ কমা বি ছেকেণ্ড পইণ্টটো কি ধৰিম মাইনাছ এ কমা মাইনাছ বি অ'কে এতিয়া তাৰপিছত লিখিম দৌত্ব সূত্ৰ অনুসৰি এইখিনিটো একেই দৌত্ব সূত্ৰ অনুসৰি ফৰ্মুলাটো লিখি ল'ম এবাৰ তাৰপৰা প্ৰথমটো মই কি ধৰিব কৈছিলোঁ এক্স ওৱান ৱাই ওৱান ছেকেণ্ডটো কি ধৰিব কৈছিলোঁ তোমালোকে এনেকৈ লিখি দিব ল'বও পাৰা অসুবিধা লাগিলে লিখি নল' নল'লেও হ'ব মানে এ টু এক্স ওৱান এ টু ৱাই ওৱান এ টু এক্স টু এ টু ৱাই টু ভেলু বাহাই দিয়া এক্স টু এক্স টু ভেলু কিমান এ টু এক্স টু মানে মাইনাছে মাইনাছ মাইনাছ যাতে ফৰ্মুলতে আহিছে ঠিক আছে এক্স ওৱানৰ ভেল্যু কিমান এ ক্লিয়াৰ হ'ল স্কোৱাৰ বুজি পালোঁ ঠিক আছে ৱাই টু ৱাই টু ভি কিমান মাইনাছ বি মাইনাছডাল ফৰ্মুল আহিলে ৱাই ওৱান বুলি কিমান অকল বি হ'ল স্কোৱাৰ অ'কে এইটো কি হ'ব এ আগত ইয়াতো মাইনাছ আছে ইয়াতো মাইনাছ আছে আমি জানো মাইনাছে মাইনাছে প্লাছ মানে এই বস্তুকেইটা প্লাছ হ'ব এ এ দুটা প্লাছ কৰিলে কিমান হ'ব এ স্কোৱাৰ মানে টুৱাইছে হ'ব বুট ওলাই খেলিম বুলি কয় এই স্কোৱাৰ এ স্কোৱাৰ নহয় এস্কোৱাৰ কেতিয়া হ'ব পূৰণ কৰা হ'লহেঁতেন হ'ল পূৰণ কৰা হ'লহেঁতেন পূৰণ কৰা কৰিলে এ স্কোৱাৰ হ'ব এতিয়া যোগ কৰিলে কি হ'ব টুৱাইছে হ'ব আৰু তাৰ আগত কি চিন লাগিব মাইনাছ কাৰণ দুয়োটাই আগত মাইনাছে আছে হ'ল স্কোৱাৰ প্লাছ এইটো কি হ'ব মাইনাছ মাইনাচ প্লাছ বি বি যোগ কৰিলে টুৱাইছ বি স্কোৱাৰ নহয় আৰু ইয়াত কিচিন মাইনাছে আৰু মই কি কৰিছিলোঁ মাইনাছক স্কোৱাৰ কৰিলে প্লাছ হৈ যাব এই মাইনাছ যে প্লাছ হৈ গ'ল দুইকৈ স্কোৱাৰ কৰিলে চাৰি এক স্কোৱাৰ কৰিলে এ স্কোৱাৰ ক্লিয়াৰ প্লাছ মাইনাছক স্কোৱাৰ কৰিলে প্লাছ দুইকৈ স্কোৱাৰ কৰিলে চাৰি বি কি স্কোৱাৰ কৰিলে বি স্কোৱাৰ এইটো হ'লে বুজি পালানে পালা তাৰ পাছৰ ষ্টেপটো এতিয়া এই দুটাত ৰুট অফাৰ ভিতৰত দুটাত কিবা কমন দেখিছে নেকি বাৰু ইয়াত আছে ফ'ৰ এ স্কোৱাৰ ইয়াত আছে ফ'ৰ বি স্কোৱাৰ কমন আছেনে আছে কি আছে বাৰু ফ'ৰ টু দুইটাতে কমন আছে মই যদি মই প্ৰথম প্ৰথম এইটো বা ফ'ৰ কমল লওঁ থাকিব কিমান এ স্কোৱাৰ প্লাছ ইয়াৰ পৰা যদি ফ'ৰ কোমল লওঁ থাকিব বি স্কোৱাৰ ৰুট ফ'ৰ মানে কিমান তেন্তে চাৰি বগমল কিমান ৰুট ফ'ৰ মানে টু হয় ৰুট ফ'ৰ মানে মই কি লিখিলোঁ টু তেন্তে ৰুটাৰ ভিতৰত কি থাকিলে এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ এইটোৱে আনচাৰ একদম ইজি কি কৰিলোঁ ৰুট ফ'ৰ মানে টু আৰু ৰুটাৰ ভিতৰত এইখিনি থাকি যাব ৰুটাই এ স্কোৱাৰ প্লাছ বি স্কোৱাৰ এইটো নোট কৰি লোৱা এতিয়া দুই নম্বৰ কুৱেশ্যনটো ছাৰ কি কৈছে দুই নম্বৰ কুৱেশ্যনটোত কৈছে জিৰ' কমা জিৰ' আৰু থাৰ্টি ছিক্স কমা ফাইভ ফাইভৰ মাজৰ দূৰত্ব উলিওৱা আমাৰ প্ৰথমে দুটা বিন্দু দিয়া আছে বিন্দুকেইটা কিমান জিৰ' কমা জিৰ' আৰু থাৰ্টি ছিক্স কমা ফিফটিন চৰি ফাইভ নহয় ফিফটিন ফিফটিনৰ মাজত দূৰত্ব উলিওৱা তাৰপৰা নেক্সট কৈছে তুমি এতিয়া ওপৰৰ অনু ওপৰ ছেভেন পইণ্ট টু অনুচ্ছেদত আলোচনা কৰা এ আৰু বি নগৰ দুখনৰ মাজত দৌত উলিয়াব পাৰিবানে আমাৰ অনুচ্ছেদ মানে উদাহৰণত দুখন নগৰ কথা বৰ্ণনা কৰিছিলে কিমান অনুচ্ছেদত বুলি কৈছে ছেভেন পইণ্ট টু সেই নগৰকেইখন এখনৰ নাম এ আনখনৰ নাম বি সেইখনৰ নাম সেইখনৰ মাজত দৌত উলিয়াব পাৰিবানে ঘটিছে ঠিক আছে আমি প্ৰথমবাৰ ষ্টাৰ্ট কৰি যাওঁ ইয়াতো একে দৌতসত্ত ইউজ কৰিব লাগিব মই দুই নম্বৰটো প্ৰথম প্ৰথম পাত্ৰত কি কৈছে জিঅ' কমা জিঅ' আৰু কিমান বিন্দুৰ মাজত দৌত্ব উলিয়াব লাগে থাৰ্টি ছিক্স কমা ফিফটিন প্ৰথম পাৰ্টটো এইটো প্ৰথম পাৰ্টটো আগে চাই লোৱা এই বিন্দু দুটাৰ মাজত দ'ত উলিয়াব লাগে তাৰ কাৰণে কি কৰিম এটাক এ বুলি ধৰিম আনটো কি ধৰিম বি বুলি ধৰিম যদি ধৰা থাকে ধৰিব নালাগে ইয়াত যিহেতু ধৰা নাই তেন্তে ধৰা হওক ধৰা হওক এ ইজিকেল টু জিৰ' কমা জিৰ' আৰু বি ইজিকেল টু থাৰ্টি ছিক্স কমা ফিফটিন প্ৰথম পইণ্টটো কি ধৰিম এক্স ওৱান ৱাই ওৱান ক্লিয়াৰ মানে এক্স ওৱানো জিৰ' ৱাই ওৱানো জিৰ' ছেকেণ্ডটো ধৰিম এক্স টু ৱাই টু ক্লিয়াৰ এতিয়া কি লিখিম দূৰত্ব সূত্ৰ অনুসৰি দূৰত্ব সূত্ৰ অনুসৰি একৰ্ডিং টু ডিষ্টেঞ্চ ফৰ্মুলা তোমালোকে ধুনীয়াকৈ ইংলিছ মিডিয়ামত ছাত্ৰ ছাত্ৰীসকলে ফ'ল' কৰিব পাৰিবা কালি অসমীয়াটো অকণমান তোমালোকৰো অসমীয়াটো থাকেই চাগে ছাবজেক্ট হিচাপে ধুনীয়াকৈ ফ'ল' কৰিব পাৰিবা আৰু কিবা অসুবিধা লাগিলে মোক কমেণ্ট ছেকশ্যনত সুধিবা এ বিজিকেলি কি হ'ব তেন্তে ফৰ্মুলাটো আগে লিখি লোৱা সিহঁতৰ মাজত দূৰত এবি হ'ব ফৰ্মুলাটো মই লিখি ল'লোঁ ফৰ্মুলা মুখস্থ লাগিব দেই সেইটো এতিয়া ভেলু বহাই দিয়া মই ক'লোঁ এইটো এক্সোৱান এইটো মানে এক্স ৱানৰ ভেল্যু জিৰ' ৱাই ওৱানৰ ভেলিউ জিৰ' এক্স টু ভেল্যু থাৰ্টি ছিক্স ৱাই টু ভেলু ফিফটিন মানে এক্স টু ভেল্যু থাৰ্টি ছিক্স মাইনাছ এক্স ৱানৰ ভেল্যু কিমান জিৰ' হোল স্কোৱাৰ প্লাছ ৱাই টু ৱাই টু ভেলু কিমান ফিফটিন মাইনাছ জিৰ' হোল স্কোৱাৰ ক্লিয়াৰ থাৰ্টি ছিক্সৰ পৰা জিৰ' গ'লে কিমান থাকিব থাৰ্টি ছিক্সে থাকিব হোল স্কোৱাৰ প্লাছ ফিফটিনৰ পৰা জিৰ' গ'লে ফিফটিন হ'ল স্কোৱাৰ ক্লিয়াৰ এতিয়া থাৰ্টি ছিক্সক যদি স্কোৱাৰ কৰি দিওঁ কিমান হ'ব থাৰ্টি ছিক্সক স্কোৱাৰ কৰিলে ছয় ছয়গুণ ছয়ত্ৰিছ ওকিলে তিনি ওঠৰ ওঠৰ একৈছ ওঠৰ ওকিলে এক ন দহ ছয় ন দুই ওৱান ওৱান টু নাইন ছিক্স আৰু পোন্ধৰ কৈছোৱাকালে দুশ পঁচিছ হয়নে দুশ পঁচিছ এতিয়া যোগ কৰি দিয়া দুটাক দুশ পঁচিছ এইটো কিমান হ'ব ভুল কৰিছোঁ নি মই ক'ৰবাত পোন্ধৰ কৈছোৱাকালে দুশ পঁচিছ ঠিকে আছে ছয় ছয়গুণ ছয়ত্ৰিছ ওকালিলে তিনি ছয় ওঠৰ একৈছ তিনি ওঠৰ ওকালিলে এক তিনি ন দহ ঠিকে আছে ছয় ন দুই এক ঠিকে আছে এইপিনে এঘাৰ ওকললৈ এক এইপিনে এঘাৰ বাৰ দুই ক'লে এক চাৰি পাঁচ হয় হয় এঘাৰ ওকিলে এক এঘাৰ এঘাৰ ক'লৈকে বাৰ ওকলে এক দুই চাৰি পাঁচ এক কিমান পালোঁ তেন্তে মই আছে ৰুট অফাৰ ওৱান ফাইভ টু ওৱান ৰুট অফাৰ ওৱান ফাইভ টু ওৱান একক এইটোক ভাঙিব পাৰিব নিশ্চয় ভাং খাবনি প্ৰথমটো মই দেখিছোঁ তিনিয়ে যাব তিনিয়ে কেইবা যাব পাঁচ বাৰ সাত বাৰ হয়নে হয় ঠিক তাৰপিছত কি হৈ যাব আকৌ তিনিয়ে যাব তিনিয়ে যাব এবাৰ দুই ছয় দুবাৰ ন আকৌ তিনিয়ে যাব তিনিয়ে যাব কেইবাৰ পাঁচবাৰ পাঁচ দুদিন পোন্ধৰ তিনি নাযায় তেওঁক তেওঁ থাৰ্টি যাব থাৰ্ট থাৰ্ট তেওঁ ওৱান ছিক্সটি নাইন ওৱান ছিক্সটি নাইন তেওঁ তিনি তিনি গুণ ন তিনিগুণ তিনি তিনিগুণ তিনি এক এগুণ এক অঁ তেওঁৰ পৰা যাব এইটো তেন্তে মই এইটো জেগাত কি লিখিব পাৰিম ইয়াৰ পাছৰ ষ্টেপটো চোৱা তোমালোকৰ খেলি মেলি লাগিলে এইবোৰ কেলকুলেশ্যনবোৰ ৰাফকবোৰ কিনাত লিখি ল'বা ৰুট অফাও ওৱান ফাইভ টু ওৱানৰ জেগাত কি লিখিব পাৰিম তেন্তে থ্ৰী পুৰণ থ্ৰী পুৰণ তেৰ পুৰণ তেৰ হয়নে হয় এতিয়াই চোৱা কিমান পাম তেন্তে এই তিনি দুটাৰ পৰা এটা তিনি ওলাব পুৰণ এই তেৰ দুটাৰ পৰা এটা তেৰ ওলাব তেন্তে কিমান পালোঁ থ্ৰী পুৰণ থাৰ্টিন মানে থাৰ্টি নাইন হয় নাই তিনিগুণ ন তিনিগুণ তিনি থাৰ্টি নাইন একক আনচাৰ এইটোৱে তেন্তে আমি এ আৰু বি চৰি জিঅ' কমাৰ জিঅ' আৰু থাৰ্টি ছিক্স কৰ্মা ফিফটিন বিন্দু দুটাৰ মাজত দূৰত্ব কিমান পালোঁ ইমানটো পালোঁ এতিয়া আমাক সুধিছে এ আৰু বি বি নগৰ দুখনৰ মাজত দূৰত্ব কিমান উলিয়াব পাৰিবানে সুধিছে আৰু অনুচ্ছেদ কিমান বুলি কৈছে ছেভেন পইণ্ট টু তোমালোকে কিতাপৰ অনুচ্ছেদ ছেভেন পইণ্ট টু টো উলিয়াই লোৱা ওপৰত লিখা আছে ছাৰ অনুচ্ছেদ ছেভেন পইণ্ট টু বিগিনতে আছে মানে ষ্টানাংগজ আমি দি লেচনটো বিগিনতে আছে হয়নে দূৰত্ব সূত্ৰ যে হেৰি কৰিছে এতিয়া চ' অনুৰো এতিয়া গ্ৰাফখন দেখিছেনে গ্ৰাফখন এইখন ইয়াত এ বি এখন এ নগৰ এইখন কি নগৰ বি নগৰ এ নগৰ আৰু বি নগৰৰ মাজত দূৰত্ব সুধিছে তাৰ কাৰণে এ বিন্দু স্থানাংক জানিব লাগিব আৰু বিন্দু স্থানাংক জানিব লাগিব লিখা ইয়াত তেন্তে ছেকেণ্ড পাৰ্টটো দেই ছেকেণ্ড পাৰ্টটো তোমালোকে ছেকেণ্ড পাৰ্ট বুলি লিখি ল'ব নালাগে আকৌ বুলি লিখিবা আকৌ এ নগৰখনৰ স্থানাংক তোমালোকে নাইনত শিকি আহিছা ন স্থানাংগ লিখিব জানানে জানানে স্থানাংক এ যি বা ধৰি লোৱা এইখনত কিমান স্থানাংক এই বুলি ধৰাই আছে স্থানাংক কিমান এ বিন্দুৰ স্থানাংক কিমান এই বিন্দুটো কেনেকুৱাকৈ আছে মই গাফখন এনেকৈ দেখাই দিছোঁ ইয়াত এই বিন্দুটো আছে ইয়াত চাৰি আছে এইটো এ বিন্দু মানে এইডাল এক্সক্ষৰ ওপৰত আছে তেন্তে এই বিন্দুৰ স্থানাংক কিমান হ'ব এক্সৰ স্থানাংক চাৰি ৱাইট গৈছে জানো ৱাইত ওপৰলৈও যোৱা নাই তলেও যোৱা নাই মানে ৱাই বিন্দু স্থানাংক কিমান জিৰ' তেন্তে এই বিন্দুৰ স্থানাংক কিমান হ'ব ফ'ৰ কমা জিৰ' হ'ব কেলৈ হ'ল বুজি পালানে এই বিন্দুটো এক্সক্ষৰ ওপৰত আছে দেখিছানে এই বিন্দুটো এক্সক্ষৰ ওপৰত আছে এক্স অক্ষৰ ওপৰত আছে মানে তাত ৱাই জিৰ' মানে ৱাইত ওপৰলৈও যোৱা নাই তলেও যোৱা নাই মানে এক্সত চাৰি হ'ব আৰু ৱাইত কিমান হ'ব জিৰ' হ'ব বিন্দুটোৰ স্থানাংক কিমান বিটো ছয়ত আছে আৰু এক্স শৈক্ষৰ ওপৰতে আছে তেন্তে বি বিন্দু স্থানাংক কি হ'ব কিমান হ'ব ছিক্স কমা জিৰ' হ'ব হ'বনে হ'ব তলত লিখিবা বি নগৰ খনৰ স্থানাংক ছিক্স ক্ৰমা জিঅ' এতিয়া উলিয়াব পাৰিব নে সিহঁতৰ মাজত দূৰত্ব পাৰিম যিহেতু দুটা বিন্দু পাই গ'লোঁ তেন্তে সিহঁতৰ মাজৰ দূৰত্ব উলিয়াব পাৰিম উইথ দ্য হেল্প অফ ডিষ্টেঞ্চ ফৰ্মুলা লিখা এটা এটাকৈ দূৰত্ব সূত্ৰ অনুসৰি দূৰত্ব সূত্ৰ অনুসৰি এ বি দূৰত্বটো কি হ'ব এ বি হ'ব যদি মই এইটো পি হ'ল দেন এইটো কি হ'লহেঁতেন তেতিয়া মই ইয়াত পি কি লিখিম সেইটো মন কৰিবা যিকেইটা বিন্দু ল'বা সেইমতে দূৰত্বটো হ'ব যদি মই ইয়াত এটা চি ল'লোঁ হয় ইয়াত ডি ল'লোহেঁতেন তেন্তে দূৰত্ব লিখি লিখিম চি লিখিম এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ ভেলু বাহাই দিয়া এইকেইটা কাৰ ভেলু প্ৰথমকেইটা কাৰ ভেলু কৈছিলোঁ এক্স ওৱান ৱাই ওৱান ছেকেণ্ডকেইটা কাৰ ভেলু বুলি কৈছিলোঁ এক্স টু ৱাই টু ক্লিয়াৰ তেন্তে এক্স ওৱানৰ ভেল্যু কিমান ফ'ৰ ৱাই ওৱানৰ ভেল্যো কিমান জিৰ' এক্স টু ভেলু ছিক্স ৱাই টু ভেলু জিৰ' বঢ়াই দিয়া এক্স টু ছিক্স মাইনাছ এক্স ওৱান ফ'ৰ হোল স্কোৱাৰ প্লাছ ৱাই টু জিৰ' মাইনাছ জিৰ' হোল স্কোৱাৰ মানে ছয় পৰা দুই গ'লে ছয় পৰা চাৰি গ'লে দুই হোল স্কোৱাৰ আৰু জিৰ'ৰ পৰা জিৰ' গ'লে কিমান জিৰ' তাক আকৌ স্কোৱাৰ কৰিলে কিমান হ'ব জিৰ' হ'ব মানে আল্টিমেট এইটোৱে থাকিলে তেন্তে ৰুট অভাৰ দুইক স্কোৱাৰ কৰিলে চাৰি চাৰি বগম কিমান দুই একক তেন্তে এ আৰু বি নগৰ দুখনৰ মাজৰ কিমান দূৰত্ব কিমান দুই একক এটাকৈ লিখি দিয়ে এ আৰু বি নগৰ দুখনৰ মাজৰ মাজৰ দূৰত্ব দুই এক এইটো বুজি পালানে ধুনীয়াকৈ নোট কৰি লোৱা ইয়াৰ পাছত মই ইয়াক পাছৰ কুৱেশ্যনটো কৰিম এতিয়া তিনি নম্বৰ কুৱেশ্যনটোত কি কৈছে ছাৰ ওৱান কমা ফাইভ টু কমা থ্ৰী আৰু মাইনাছ টু ক'ৰবাত মাইনাছ ইলেভেন বিন্দুকেইটা একৰেখীয় হয়নে নিৰ্ণয় কৰা কুৱেশ্যনটো ক'ব গ'লে ইংলিছত ক'ব গ'লে তিনিটা পইণ্ট দিয়া আছে পইণ্টকেইটা সুধিছে আমাক এক একৰেখিয় মানে কলিনীয়া হয়নে নহয় নিৰ্ণয় কৰিব লাগে একৰেখীয় মানে কি একৰেখীয় মানে হৈছে একেডাল শৰেখাতে থকা বা একেডাল ৰেখাতে থকা দুটা বিন্দু আছে ধৰি ল দুটা বিন্দু মানে ধৰি লওক এই তিনিটা বিন্দু আছে এই তিনিটা বিন্দুক একৰেখীয়া বুলি কেতিয়া ক'ব যদিহে সিহঁত একেডাল ৰেখাৰ পদে থাকে মানে এই বিন্দুটো ধৰি লোৱা এ বিন্দু এইটো বি ধৰি লটো চি গোটেই তিনিটা যদি একেডাল লেখাৰ ওপৰতে থাকে সেই তেতিয়া এই বিন্দুক তিনিটা কি বুলি ক'ব একৰসীয় বুলি ক'ব কথাটো বুজি পালা নাই তিনিটা বিন্দুক একৰক্ষ বুলি কেতিয়া ক'ব একৰসিয় মানে কি একেডাল লেখাৰ ওপৰতে থকা এই কুৱেশ্যনটো আকৌ অনুশীলনী ছেভেন পইণ্ট ফ'ৰ্থ মে বি ছেভেন পইণ্ট থ্ৰী নাইন ফ'ৰ্থ আকৌ ৰিপিট হ'ব এনেকুৱা ধৰণৰ কুৱেশ্যন তেতিয়া আমি সম্পূৰ্ণ বেলেগ এটা কনচেপ্টত কৰিম এই অংকবোৰ তাত কৰিম আমি ত্ৰিভুজক কালি কনচেপ্টটো লগাই ঠিক আছে এতিয়া আমি দূৰত্ব সূত্ৰ কনচেপ্ট লগাই কৰিব লাগিব তোমালোকে পৰীক্ষাত আহিলে কৈ নিজে তোমালোকৰ কোনটো কনচেপ্ট লগাব লাগিব যিকোনো এটা কনচেপ্ট যিটো সহজ পায় সেইটোৱে এপ্লাই কৰিব পাৰিবা ঠিক আছে এতিয়া আমি এক অক্ষীয় হেৰি হয়নে নহয় পৰীক্ষা কৰিবলৈ কি কৰিম দূৰত্ব সূত্ৰ ব্যৱহাৰ কৰিম আকৌ এনেকুৱা ধৰণৰ কুৱেশ্যন আকৌ ছেভেন পইণ্ট থিট আছে চাগৈ তেতিয়া আমি ত্ৰিভুজৰ কালি ফৰ্মুলা ইউজ কৰিম ত্ৰিভুজৰ কালি ইয়াত নতুন ফৰ্মুলা এটা আছে আগতো নহয় তোমালোকে যিটো মনত আছে সেইটো নহয় সেই ফৰ্মুলাটো ইউজ কৰিম এতিয়া তিনিটা বিন্দুক একৰ্শীয় বুলি কেতিয়া ক'ব একশীয় বুলি ক'ব যদি যদি সেই তিনিটা বিন্দু একেডাল সলেখাৰপ থাকে তাৰ মানে কি এ বি চি একেডাল সলেখাৰ ওপৰত থাকিব লাগিব মানে কি যদি মই এৰ পৰা বিলৈকে দূৰত্বটো উলিয়াওঁ সেইটো কি হ'ব এ বি হ'ব হয়নে ঠিক তেনেকৈ যদি মই বি পৰা চিলৈকে দূৰত্বটো দিয়াওঁ কি হ'ব এইটো বি চি হ'ব হয় মানে একেডাল সলেখাৰ ওপৰত আছে মানে কি এ দূৰত্বটো যিমান এইডুৱো যিমান সেই ডিষ্টেঞ্চকেইটা যোগ কৰিলে মই গোটেইডালৰ ডিষ্টেঞ্চটো পাব লাগিব তেতিয়াহে একেডাল হলেখাত হ'ব মানে কথাটো এনেকুৱা ধৰণৰ হৈছে ধৰি লোৱা মই এ বি পালোঁ যেনিবা দুই বি চি পালোঁ যেনিবা তিনি ঠিক আছে তেন্তে এ চি কিমান হ'ব লাগিব তেন্তে দুই প্লাছ তিনি হ'ব লাগিব দুই প্লাছ তিনি মানে এ চি কিমান হ'ব লাগিব ফাইভ মানে তেতিয়া এককীয় বুলি ক'ব মানে চিম চিম্পলি ক'ব গ'লে এনেকৈ তিনিটা বিন্দু আছে ধৰি লোৱা তোমালোকে ক'ৰবাত কিনা নোট কৰিলেও কৰি লোৱা কিনা এনেকৈ নোট কৰিলেও কৰি লোৱা এই তিনিটা বিন্দুক দূৰত্ব সোতৰ নহয় এক অক্ষীয় বুলি কেতিয়া ক'ব যদিহে এৰ পৰা বিলৈকে দূৰত্বটো মানে এ বি প্লাছ বি পৰা চিলেকে দূৰত্ব বি চি ইযুকেইটোক টুটেলটো দি সমান হয় টোটেলটো মানে কি এৰ পৰা চিলেকে দূৰত্ব এ চি এটো যদি হয় তেতিয়া এক অক্ষীয় বুলি ক'ব তিনিটা বিন্দুক এৰ পৰা বিলৈকে দূৰত্ব তাল অকল কোনটো যোগ কৈছোঁ বি পৰা চিলেকে দূৰত্ব সেইটো গোটেই টুটেলটো মানে এ আৰু চি দূৰত্ব সমান হ'লে কি বুলি ক'ব একৰক্ষ বুলি ক'ব কথাটো বুজি পালা নে এতিয়া এই অংকটো কৰিম তিনিটা বিন্দু দিয়া আছে এই তিনিটা বিন্দুত আকৌ চোৱা ইয়াত কিবা এ বি চি বুলি ধৰিছে নি না ধৰা আৰু নধৰিলে মই কি কৈছোঁ মই প্ৰথমে ধৰি লওঁ মই ছবিটো কিনাত ৰাখি দিছোঁ যাতে তোমালোকৰ সহজ হয় এটা বিন্দু দি আছে ওৱান কমাৰ ফাইভ আৰু আনটো বিন্দু দি আছে টু কমা থ্ৰী মই ছবিটো একক্ষ বুলি ধৰিলে কৈছোঁ বাৰু হয়নে নহয় মই পৰীক্ষা কৰিব লাগে এইকেইটা তিনি এই তিনিটা বিন্দু এটা বিন্দু মই ধৰিছোঁ এ আনটো বিন্দুত ধৰিছোঁ বি আনটো বিন্দুত ধৰিছোঁ চি এতিয়া কথাবোৰ লিখা চলিউচনটো ধৰা হওক কি ক'লোঁ বুজি পালানে এ বি ডিচটেঞ্চটো বি চি ডিচটেঞ্চটো যোগ কৰিলে এ চি ডিচটেঞ্চটো যদি পাওঁ তেতিয়া একৰ্শী হ'ব মানে একৰশীয়া কেতিয়া হ'ব যদি এ বি প্লাছ বি চি ইজিকেল টু এ চি হয় তেতিয়া একৰেখীয়া হ'ব যদি এ বি প্লাছ বি চি ইজ নট ইজিকেল টু এ চি আমি এ বি প্লাছ বি চি ভেলু কিবা এটা পালোঁ এ এ চি ভেলু কিবা এটা পালোঁ তেতিয়া সেইটো একৰসীয় নহয় কথাটো বুজি পালানে একৰ্শে হ'বলৈ ওপৰমতে মিলিব লাগিব ধৰা হওক ধৰা হওক এ এ বিন্দুটো কিমান ধৰিছোঁ ওৱান কমা ফাইভ বি বিন্দুটো কিমান টু কমা থ্ৰী আৰু চি বিন্দুটো কিমান মাইনাছ টু কমা মাইনাছ ইলেভেন এতিয়া চোৱা এতিয়া আমি কি কৰিব লাগিব প্ৰথম এ বি ডিচটেঞ্চটো উলিয়াব লাগিব এ বি ডিচটেঞ্চ মানে এ আৰু বি পইণ্টৰ মাজত দূৰত্ব ঠিক তেনেকৈ বি চি বি চি মানে বি আৰু চি বিন্দুৰ মাজত দূৰত্ব ঠিক তেনেকৈ এ চি উলিয়াব লাগিব তিনিটা দূৰত্ব উলিয়াব লাগিব প্ৰথম এ বি নেক্সট বি চি নেক্সট এ চি লিখা দূৰত্ব সূত্ৰ অনুসৰি দূৰত্ব সূত্ৰ অনুসৰি ইয়াত অকণমান কথাবোৰ ভালকৈ চাব প্ৰথম দূৰত্বটো কি হ'ব এ বি মাজৰ দূৰত্ব এবি হ'ব হয়নে ইয়াত মই ফৰ্মুলটো নিলিখোঁ ফৰ্মলাটো কেনে নিলিখোঁ মই ডাইৰেক্ট ডাইক্ট বি ইউজ কৰিম কাৰণ ইয়াত এটোক এক্স ওৱান ৱাই ওৱান মানে গোটেইখিনিকে আমাৰ এক্স ওৱান এইটোক এক্স ওৱান ৱাই ওৱান এইটো এক্স টু ৱাই টু এইটো এক্স টু ৱাই টি তেনেকে ধৰিলে খেলি মেলি হ'ব মই এ আৰু বি যেতিয়া ল'ম মই এটোক এক্স ওৱান ওৱাই ওৱান ধৰিম মই চেঞ্জ কৰি থাকিম কথাটো বুজি পাইছানে এইটোক এক্স ওৱান ৱাইন ধৰিম আৰু বি কি ধৰিম এক্স টু ৱাই টু ঠিক তেনেকৈ যেতিয়া মই বি চি ল'ম যেতিয়া তেতিয়া এটোক এক্স টু ওৱান ৱাই ৱান ধৰিম এইটোক এক্স টু ৱাই টু ধৰিম ধৰিম তোমালোকে ফৰ্মুলাটো মনতে ভাবি লোৱা বা লিখি লোৱা কিনা মই কিন্তু অংকটোত ফৰ্মুলাটো দিওঁ ফৰ্মুলাটো এইটো আছিলে হয়নে হয় এক্সটু মাইন এক্স ৱান হ'লছকা প্লাছ ৱাই টু মাইনছ ৱাই ওৱান হলছকোৱা মই যেতিয়া এ বি লৈছোঁ তেতিয়া প্ৰথমটোক এ এক্স ওৱান ৱান থৈছোঁ আৰু ছেকেণ্ডক এক্স টু ওৱাইটো ধৰিছোঁ যেতিয়া বি চি ডিষ্টেঞ্চ ওলিয়াম তেতিয়া এটোক এক্স ওৱান ওৱান ধৰিম কথাটো বুজি পাইছ নাই মই সেইকাৰণে ফৰ্মলাটো লিখা নাই খেলি মেলি হৈ যাব নহয় এতিয়া ফৰ্মুলা মানে কি এক্স টু মই এতিয়া এ বি ড'টো উলিয়াওঁতে প্ৰথমটো এক্স ওৱান ওৱান ধৰিছোঁ আৰু তোমালোকে কিনা লিখিও নিদিবা লিখিলে কাৰ্ড পেঞ্চিলে লিখিবা এনেকৈ দেখোন নিজৰ সুবিধাতে নিজে বুজিয়ে পাবা এতিয়া এইটো এক্স ওৱান বাই ওৱান এইটো এক্স টু ৱাই টু ভেলো বহ এক্স টু ভেল্যু কিমান দুই মাইনাছ এক্স ৱানভেলু কিমান ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু ভেলু কিমান থ্ৰী মাইনাছ ৱাই নভেলু কিমান ফাইভ হোল স্কোৱাৰ ক্লিয়াৰ হ'ল এতিয়া ছাৰ মই সমানকৈ কৈ গৈছোঁ দুইৰ পৰা এক গ'লে ওৱানৰ স্কোৱাৰ প্লাছ এই তিনিৰ আগত প্লাছ আছে পাঁচৰ আগত মাইনাছ আছে প্লাছ মাইনাছত মাইনাছ পাঁচৰ পৰা তিনি গ'লে দুই পাঁচৰ আগত মাইনাছ আছে কাৰণে মাইনাছ হ'ব মাইনাছ স্কোৱাৰ ওৱান এক্স স্কোৱাৰ কৰিলে ওৱান আৰু মাইনাছক স্কোৱাৰ কৰিলে প্লাছ হ'ব আৰু একক স্কোৱাৰ কৰিলে চৰি দুইক স্কোৱাৰ কৰিলে চাৰি হ'ব আৰু জো কৰিলে কিমান হ'ব ৰুট অফা ফাইভ একক তেন্তে মই এবিধ দাটো কিমান পালোঁ তেন্তে ৰুট অফাৰ ফাইভ একক পালোঁ এইবাৰ কাৰ্ড দা উলিয়াম বি চি বি চি উলিয়াওঁতে কি কৰিব লাগিব এইটোক এক্স ওৱান ৱাই ওৱান ধৰিব লাগিব আৰু এইটোক এক্স টু ৱাই টু ধৰিব লাগিব সেইকাৰণে মই কলমে নিলিখিবা এই কিনাৰত কাৰ্ট পেঞ্চিলে লিখি ল'বা যদি তোমালোকৰ খেলি মেলি লাগিছে তাৰপাছত মোহাই দিবা এইটো কি ধৰি দিয়া এক্স ওৱান ৱাই ওৱান এইটো কি ধৰিম এক্স টু ৱাই টু ফৰ্ম বহাই যোৱা প্ৰথমটো কি হয় ফৰ্মুলাটো এক্স টু মাইনাছ এক্স ওৱান এক্স টু মানে কিমান মাইনাছ টু মাইনাছ এক্স ওৱান এক্স ওৱান মানে মাইনাছ টু হ'ল স্কোৱাৰ প্লাছ ৱাই টু ৱাই টু মানে কিমান মাইনাছ ইলেভেন মাইনাছ ৱাই ওৱান ৱাই ওৱান মানে কিমান থ্ৰী হোল স্কোৱাৰ কিমান হ'ব মাইনাছে মাইনাছে প্লাছ দুই দুই যোগ কৰিলে মাইনাছ ফ'ৰ হ'ব হোল স্কোৱাৰ মাইনাছে মাইনচে প্লাছ এঘাৰ আৰু তিনি তিনি যোগ কৰিলে চৈধ্য হ'ব যিহেতু এঘাৰ ডাঙৰ তাৰ আগত মাইনাছে মাইনাছ ফ'ৰ্টিন হোল স্কোৱাৰ এইটো কিমান পাবা চাৰিক স্কোৱাৰ কৰিলে চাৰি স্কোৱাৰ কৰিলে কিমান পাব ছিক্সটিন আৰু ফ'ৰ্টিনক স্কোৱাৰ কৰিলে মে বি ওৱান নাইণ্টি ছিক্স চাৰি চাৰি ষোল্ল উ কৰিলে এক চাৰি পাঁচ চাৰি এক ওৱান নাইণ্টি ছিক্স এতিয়া কিমান পালা এইকেইটা যোগ কৰা ওৱান নাইণ্টি ছিক্স প্লাছ ছিক্সটিন হয়নে ওৱান নাইণ্টি ছিক্স প্লাছ ছিক্সটিন কৰিলে বাৰ দুই কৰিলে এক দহ এঘাৰ কৰিলে এক দুই টু ওৱান টু কেনে পালা টু ওৱান টু এতিয়া টু ওৱান টু ভাং খাই নিশ্চয়চোন ভাং খাব বাৰু টু ওৱান টুক প্ৰথম দুই গ'ল এবাৰ ছবাৰ দুই গ'ল পাঁচবাৰ তিনিবাৰ এইটো হৈছে নে হৈছে আৰু যাব জানি ফিফটি ছিক্স ফিফটি থিক নাযায় তেন্তে মই কিমান পালোঁ তেন্তে এই দুই দুটাৰ পৰা দুই এটা ওলাব দুই আৰু থাকি যাব কি ফিফটি থ্ৰী আৰু লাষ্টত লিখিম একক তেন্তে মই কি পালোঁ তেন্তে বি চি দূৰতো কিমান পালোঁ টু ৰুট অফা ফিফ ৰুট অফা ফিফটি থ্ৰী একক এতিয়া নেক্সট থাকিলে কাৰ ডিষ্টেঞ্চ উলিয়াম প্ৰথম কি গ'লোঁ এ বি উলিয়ালোঁ নেক্সট উলিয়ালোঁ বি চি নেক্সট এবাৰ কাৰ উলিয়াম এ চি উলিয়াম আৰু লাষ্টত যোগ কৰি কৰি চাম সমান হৈছে নাই এ চি ফৰ্মলা সেইটোৱে হ'ব কিন্তু এতিয়া এ চি কওঁতে এ চি ভাবাচোন এ এইটো কি হ'ব এক্স ওৱান ৱাই ওৱান সেইকাৰণে মই কাঠ প্ৰিন্সিটেল লিখিব গৈছোঁ আৰু এইটো কি হ'ব চি এইটো এক্স টু ৱাই টু য'ৰ পৰা গৈছোঁ সেইটো এক্স ৱান ৱাই ওৱান য'লৈকে গৈছোঁ সেইটো এক্স টু ৱাই টু এ চি এতিয়া চোৱা এক্স টু মানে কিমান মাইনাছ টু মাইনাছ এক্সান এক্সানভেলু কিমান ওৱান হোল স্কোৱাৰ প্লাছ ৱাই ৱাই টু ৱাই ৱাই টু ভেলু কিমান মাইনাছ ছেভেন মাইনাছ ৱাই অনেলু কিমান ফাইভ হোল স্কোৱাৰ মই তোমালোকে এইখিনি বুজি পাইছা বুলি ভাবিছোঁ ৰোট অভাৰ এতিয়া ছাৰ মাইনচে মাইনচে প্লাছ দুই লগত এক যোগ কৰিলে তিনি আৰু মাইনাছ দুই আগত মাইনাছ আছে কাৰণে মাইনাছ থ্ৰী মাইনাছ থ্ৰী হোল স্কোৱাৰ প্লাছ ইয়াত কেৱল মাইনচে মাইনচে প্লাছ এঘাৰ লগত পাঁচ যোগ কৰিলে ষোল্ল আৰু মাইনাছ আগত বহিব কেলে এঘাৰ আগত মাইনাছ আছে হ'ল স্কোৱাৰ এতিয়াতো কি হ'ব তিনি মাইনাছক স্কোৱাৰ কৰিলে প্লাছ হ'ব তিনি স্কোৱাৰ গ'লে ন হ'ব আৰু ষোল্লক স্কোৱাৰ কৰিলে কিমান হ'ব ষোল্ল টু ফিফটি ছিক্স মে বিষ ষোল্ল ছয় ছয় গুণ ছয়ত্ৰিছ কৰিলে তিনি ছয় গুণ ছয় ন ছয় এক ছৰি ছয় পাঁচ টু ফিফ্টি ছিক্স টু ফিফটি ছিক্সৰ লগত আকৌ কিমান এড কৰিছোঁ ন এড কৰিছোঁ ন এড কৰিলে কিমান টু ছিক্সটি ফাইভ হয় এতিয়া টু ছিক্সটি ফাইভক ভাঙাচোন ভাঙি যাবনি যাব বাৰু টু ছিক্সটি ফাইভক তিনিয়ে যাবনি তিনিয়ে পিনে আঠ আঠাৰ পিছত তেৰ নাযায় তিনিয়ে পাঁচ যাব পাঁচ পাঁচ গুণ পঁচিছ গ'ল ফিফটি থ্ৰী পাঁচ পাঁচ গুণ পঁচিছ গ'ল ফিফটি থ্ৰী মানে নাযায় এইটো ইমান দুটাতে এৰিব লাগিব কাৰণ একে সংখ্যা দুটা না ওলোৱা ন তেতিয়াহে এটা উলিয়াব পাৰিলোঁ হয় তেন্তে এইটোৱে কওক কি পালোঁ তেন্তে মই এ বি দূৰতো পালোঁ ৰ'দৰ পৰা ভাইভ একক পি চি ড'টত পালোঁ টু ৰুট ফিফটিন একক আৰু এ চি ড'টটো কিমান পালোঁ ৰুট অভাৰ টু ছিক্সটি ফাইভ একক এতিয়া যোগ কৰি কৰি চাওঁ হাঁ এইডোখৰলৈকে ধুনীয়াকৈ নোট কৰি লোৱা আৰু কিনাত এইবোৰ যদি তোমালোকে লিখি ল'বা যাতে পাছত ৰিভাইজ কৰোঁতে সহজ হয় মই এতিয়া মোৰ ৰাফ কৰিছোঁ তোমালোকে নোট কৰি ল'বা ভিডিঅ'টো প'ষ্ট কৰি আমি এতিয়া প্ৰথম কি চাব লাগিব এ বি প্লাছ বি চি উলিয়াব লাগিব আৰু তাৰ যোগ ফলটো এ চিৰ লগত সমান হৈছে চাম এতিয়া এতিয়া এ বি প্লাছ বি চি এ বি এ বি ভেলু কিমান এ বি এ বি এ বি ৰুট অভাৰ ফাইভ ঠিক আছে প্লাছ বি চি বি চি ভেলু কিমান টু ৰুট অভাৰ ফিফটিন এতিয়া চোৱা ৰুট অভাৰ ফাইভটো কি এটা অপূম্য সংখ্যা হয়নে টু ৰুট ফিফটিন এইটো এটা অপূম্য সংখ্যা তেন্তে এইকেইটা আৰু যুগ বিক কৰিব পাৰিম জানো নোৱাৰোঁ এইকেইটা আৰু যুগ বিক কৰিব নোৱাৰোঁ এইটো এনেকৈ থাকি যাব আৰু যুগ বিক নহয় হয়নে এইকেইটা সদৃশ স্বাধীন যুগ বিক হ'লহেঁতেন এইকেইটা যুগ বি নহয় এনেকৈ থাকিব আৰু এ চি ভেলু কিমান পালোঁ এ চি ভেল্যু আমি কিমান পালোঁ এ চি ভেল্যু কিমান পালোঁ দুই টকা টু ফিফটি ছিক্স পালোঁ হয়নে এইটো হ'ল পেকেট দি একক লিখি দিব পাৰা আৰু এইটো একো হয় এইডোখৰলৈকে বুজি পালা এতিয়া চোৱা তোমালোকে চোৱা এতিয়া সমান আহিছে না হ'ব চোৱাচোন সমান আহিছে না আমাক হিচাপতে কি আহিব লাগে একৰখীয়া হ'ব হ'লে সমান আহিব লাগে এ বি প্লাছ বি চি আজিকালি এ চি আহিব লাগে এ বি প্লাছ বি চি পালোঁ এই গোটেই ভেলুখিনি পালোঁ এই ভেলুখিনি আৰু তলতো সমান হয় জানো ভেলু অবিয়াচলি নহয় কাৰণ ওপৰত আছে টু ৰুট ফাইভ প্লাছ টু ৰুট ফিফটি থ্ৰী তলত চাৰি অকল ৰুট টু টু ছিক্সটি ফাইভ এইখিনি সমান হ'ব জানো নহয় তেনেকৈ লিখি দিম এটাকে এ বি প্লাছ বি চি ইজ নট ইকুৱেল টু এ চি কি লিখিলোঁ তেন্তে এ বি প্লাছ বি চি ইজ নট ইকুৱেল টু এ চি এটাকে এ বিন্দুটো কিমান আছিলে ওৱান কমা ফাইভ কমা বি টু কমা থ্ৰী আৰু চি মাইনাছ টু কৰ্মা মাইনাছ ইলেভেন বিন্দুকেইটা বিন্দুকেইটা কি নহয় বিন্দুকেইটা কি নহয় একৰে কিয় একৰেখিয় কলিনীয়া নহয় হয়নে একৰে কিয় নহয় কথাটো বুজি পালানে ধুনীয়াকৈ নোট কৰি লোৱা ইয়াৰ পাছৰ ভিডিঅ'ত মই এক্সাৰচাইজ ছেভেন পইণ্ট ওৱানৰ চাৰি নম্বৰ কুৱেশ্যনৰ পৰা ডিছকাছ কৰিম ঠিক আছে আজি ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ